সংগ্ৰহৰ মাজতে ৰাজ্যত এতিয়া বানৰ বিৰিহিকা। উজনিৰ পৰা নামনিলৈ, শতিয়াৰ পৰা ধুবুৰীলৈ চাৰিওফালে কেৱল পানী আৰু পানী। বানত বৈ গৈছে ৰাজ্যৰ 23খনকৈ জিলাৰ বহুকেইটা প্ৰান্ত। নেৰানেপেৰা বৰষুণৰ পাছতে ৰাজ্যত ভয়াৱহ ৰূপ ধাৰণ কৰা বানত বানাক্ৰান্তৰ সংখ্যা হৈছেগৈ 9.5 লাখৰো অধিক। 23খনকৈ জিলাৰ বহুকেইটা প্ৰান্ত বৰ্তমানো আছে পানীৰ তলত। আৰু কৰোনা সংকটৰ মাজতে এতিয়া হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে ৰাজ্যৰ গঁয়া ৰাজ্যৰ মাজত। বানৰ তাণ্ডৱৰ মাজতে নিজৰ পুখুৰীয়া পশুধন এৰি কেইবছৰমান সামগ্ৰী লৈ নিৰাপদ ঠাইলৈ ঢাপলি মেলিছে গঁয়া ৰাইজে। আৰু এই ভয়াৱহ মানত ঘূৰ যোৱা জিলাকেইখন হৈছে ধেমাজি, ওদালগুৰি, দৰং, নলবাৰী, হোজাই, নগাঁও, গোলাঘাট, যোৰহাট, মাজুলী, শিৱসাগৰ, বৰপেটা, লখিমপুৰ, বিশ্বনাথ, বঙাইগাঁও, কোকৰাঝাৰ, ধুবুৰী, পশ্চিম কাৰ্বিআংলং, দক্ষিণ শালমৰা, গোৱালপাৰা, কামৰূপ, মৰিগাঁও, ডিব্ৰুগড় আৰু তিনিচুকীয়া। ইতিমধ্যে এই 23খনকৈ জিলাৰ বহুকেইটা প্ৰান্ত বৰ্তমানে অপৰিৱৰ্তিত অৱস্থা হৈ আছে বান পৰিস্থিতি। আৰু ইয়াৰ ফলতে এতিয়া হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে সাধাৰণ গোৱা ৰাইজৰ। আৰু এই দৃশ্যটো হৈছে বজালিৰ। বজালিত বৰ্তমানেও অপৰিৱৰ্তিত অৱস্থাতেই আছে বান পৰিস্থিতি। হঠাৎ গাঁৱৰ লগতে এতিয়া জনমগ্ন হৈ পৰিছে আৰক্ষী চকী, বিদ্যুৎ নিয়ন্ত্ৰণ কক্ষ, স্বাস্থ্য কেন্দ্ৰ আৰু কেইবা ঠাইতো যাতায়াত বিচ্ছিন্ন হৈ পৰিছে বানৰ বাবে। ইতিমধ্যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত ভয়াৱহ বানে বিভিন্ন পৰিস্থিতিৰ সৃষ্টি কৰি উটুৱাই নিছে দল, ছিঙি নিছে মথাউৰি, ব্যৱহাৰ বৃদ্ধি পাইছে গৰাখহনীয়াৰ। যে কাম মানে বহুত মানুহে শিকাই আহি থাকে। কালিও যোৱাকালিও ফণি পাঠক আহিছিল, বিদুৱা ছাৰ আহিছিল, ইঞ্জিনিয়াৰ আহিছে, আহি চাই পেলাই কৈছে যে এই কামটো ভালদৰে কৰ, আমাক যি অৱস্থা আনি দিম বুলি কৈছিল। আমি নিজে লেবাৰৰ কাম কৰিছোঁ ইয়াত মথাউৰিত, যি অৱস্থা আনোতে আনোতে আমাৰ আহি নাপালে আমি সেই চিমেণ্টৰ বস্তা আনিয়ে আমাৰ যিটো কাউঞ্চিলাৰ গগন দাসে তেওঁ আনি দিলাক। সেনেকৈ আমাৰ কেইটামান ল'ৰা আৰু আমি লগ লাগি এই কামখন কৰি আছিলোঁ। তাৰপিছত এইটো হ'ল আমাৰ আগৰে কালজীয়া নদী আছিল, এতিয়া বৰ্তমান মৰাচাৰা। মৰাচাৰাটো পানী কালজীয়া পানী সোমাই যায় ইহঁতি মথাউৰি ছিঙি বৰ্তমান বহুত মানুহ এই আমাৰ বানপানী কবলত পৰিছে। উল্লেখযোগ্য যে ৰাজ্যৰ এই বান পৰিস্থিতিৰ মাজতে বৰ্তমানেও বিপদ সীমাৰ ওপৰেৰে বৈ আছে মহাবাহু ব্ৰহ্মপুত্ৰ। ব্যুৰ' ৰিপৰ্ট, মাই জেনী।